আরে প্রভু ভার আছে কবি ত্রিপুরি আরে লয়া লাখে করিয়া হে অতি তো ওরে আরে মায়া লাখে করিয়া হে অতি তো ওরে তো পাইরা গোয়া ভি নরহরি রাম হরি রাম হরি গোলা আরে রাম হরি রাম হরি গোলা জীৱনৰ সোণালী শৈশৱ ধেমালি কৰিবলৈও লগৰীয়াও নাই, মাতৃও নাই, ভাতৃও নাই। তথাপি মই ৰাজ কাৰেঙৰ মাজত থাকি পিতৃ অকৃত্ৰিম মৰম লভি আজি মই সকলো পাহৰি আছো। দিনমণি সূৰ্য দেৱতা উঠিছে নামিছে, ক্লান্ত হোৱা নাই। আজি সাবিত্ৰীয়ে সেই কথা উপলব্ধি কৰিব পৰা নাই। মাত্ৰ বুজিছো এয়া এই সকলোবিলাক সৃষ্টিকৰ্তাৰ ইচ্ছা। হে প্ৰভু দয়াময়, নিৰাকাৰ নিৰঞ্জন অগতিৰ গতি, এই সাবিত্ৰীৰ একমাত্ৰ উপাস্য তুমিয়ে। তুমি যেন মোক সকলো বিপদৰ পৰা ৰক্ষা কৰিবা প্ৰভু, সকলো বিপদৰ পৰা ৰক্ষা কৰিবা। ও নারায়ণ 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 নারায়ণ। কোনেও এনে সুললিত কণ্ঠ প্ৰত্যক্ষতে প্ৰাণ কৰি নাৰায়ণৰ গীত গাই ফুৰিছে। ইমান সুন্দৰ। গায়কজন দেখোন মোৰ ফালে আহিব ধৰিছে। বাৰু আহক। ও নারায়ণ ও নারায়ণ